বারে দিনে সন্ধান নোলাল সংগীত সাধক রমেন বৰুৱাৰ। রমেন বৰুৱাৰ সন্ধানত বৃহস্পতিবারেও চলিল অভিযান। আরক্ষী SDRFর তন্নতন্ন অভিযানতো নোলাল কোনো সম্ভেদ। রমেন বৰুৱাৰ ভাল খবরের অপেক্ষাত পরিয়াল, আত্মীয় তথা শুভাকাঙ্ক্ষী। রমেন বৰুৱা সন্ধানহীন ঘটনায় পার করলে চারিটা দিন, অথচ কোত কেনেকৈ হঠাৎ নোহোৱা হল রমেনদা, তার এতিয়ালৈ নাই কোনো উত্তর। রহস্যখন সমগ্র ঘটনার উত্তরলৈ বাট চাইছে সকলো। কোনেও ভবা নাছিল হঠাৎ এনেদরে নোহোৱা হব প্রবীণ শিল্পী রমেন বৰুৱা। পিছে সেয়া এতিয়া বাস্তব, তথাপি পরিয়ালৰ লোকৰ আশা সুকলমে ঘুরি আহক রমেনদা। মোর এটাই কথা, মানুষজন যত আছে ভালে কুশলে আহক, আমার সবরে সেটাই প্রার্থনা। হয়তো তেও কোবাত এনেকুৱা জায়গাত আছে যত ধরক মই এটাই আশা করে আছো, যত ধরক মানুষে তেও দেখা নাপায় বা লগ নাপায় বা চিনি পায় লৈ নাহে, কিন্তু তেও এটু কাম নকরে। আর মোর এটু এটাও বিশ্বাস তেও এনেকুৱা ডাঙৰ এটা স্টেপও নলয়, যোনটো মানে মানুহ মই শুনি আছো মনোবল খুব আছে তেওঁ, বহুত ডাঙৰ উইল পাওয়ার এটা আছে। আৰু আৰু তেওঁ এনেকুৱা নহয় যে কিবা পুতুককে এনেকুৱা এটা মানে ভুল ডিসিশন এটা লব, এটু মই বুলি নকও, সবেই কব এখার কথা। অবশ্যে রমেন বৰুৱাৰ নিরুদ্দেশৰ ঘটনার কেতবোৰ ক্লু লাভ কৰিছে আৰক্ষীয়ে, যাৰ ভিত্তিত গুৱাহাটী, পলাশবাড়ী, শুৱালকুছি, গোৱালপাৰা আৰু ধুবুৰীত SDRF আৰু নদী আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। হয়, আজি আমি বৰ্তমান 3 নম্বৰ দিন হয়। আজি আমি গোটেই প্ৰথম দিনাখন ইয়াতে গোটেই চোৱা হৈছে, কালিও চাইছোঁ, আজিও চাম। এতিয়া আমাৰ সেইফালে বকো চাইডতো চাই আছে বেলেগ টিমে, সেইফালে গোৱালপাৰা, ধুবুৰী, হাপটো ধুবুৰীলৈকে। এতিয়া যদি পানী পৰিছে ইমান দিনৰ ভিতৰত, মানে চাৰিদিন হ'লতো, চাৰিদিন হোৱাৰ পিছত মানে আপোনাৰ হেৰি পানী তলত নাথাকে, এতিয়া উপঙি আহিব। এতিয়া সেইকাৰণে আমি যিমান পাৰে সোনকালে হেৰি চোৱা, ছাৰ্ফেচত চোৱাটো আমাৰ ভাল আৰু, আমাৰ কাৰণে পাৰে পাৰে চোৱাটো ভাল আৰু। এতিয়া পানীৰ তলত মানে কেতিয়াও এতিয়া সম্ভৱ নহয় মানে ৰখি থকা, যদিও পৰিছে মানে ৰখি থকাটো সম্ভৱ নহয় মানে। এতিয়া ওপৰতে যিমান পাৰে ওপৰলৈ আহি থাকিব, উপঙি থাকিব, উপঙি পেলাই গৈ থাকিব তাৰে তাৰে। ইপিনে ৰমেনদাৰ নিৰুদ্দেশক লৈ চলি থকা কেতবোৰ পৰিয়ালকেন্দ্ৰিক কথা বতৰাক লৈ অসন্তুষ্ট পৰিয়ালবৰ্গ। এবাৰ নহয় দুবাৰকৈ এটা চক্ৰই আঘাত দিয়াৰ চেষ্টা চলোৱাৰ অভিযোগ দীপেন বৰুৱাৰ। সংগীত সাধনাৰ প্ৰতি কোনো কাম কৰিবলৈ মন নাই বুলি বিগত এসপ্তাহমান পূৰ্বে ৰমেন বৰুৱাৰ মুখত শুনিছিল দীপেন বৰুৱাই। কোনো অজ্ঞাত লোকক ফোন যোগে উত্তৰ দিছিল ৰমেন বৰুৱাই। নকবা মোক নকবা, এতিয়া মই সুৰ কৰিব মানে হেৰিটো নাই, মই ঠিক মন দিব নোৱাৰোহে, মোৰ কনচেনট্ৰেট কৰিব অকণমান দিগদাৰ হৈ আছে অকণমান, সেই তেনেকুৱা ধৰণৰ কথা শুনি পেলাই গুচি গৈছোঁ আৰু মই, বাকীখিনি কি কৈছে নাজানো। সুদীৰ্ঘ জীৱন সংগীতৰ সৈতে কটাই ৰমেন বৰুৱাই হঠাৎ কিয় আঁতৰিব বিচাৰিলে সংগীতৰ পৰা? এসপ্তাহ পূৰ্বৰ ৰমেন বৰুৱাৰ ফোন আলাপক লৈ প্ৰশ্ন দীপেন বৰুৱাৰ। রমেন বৰুৱাৰ অস্থিরতার উমান নাপালে ভাতৃ দীপেন বৰুৱাই। সময়ত যদি বিবেচনা কৰিব পাৰিলেহেঁতেন তেন্তে এনে ঘটনা নহলহেঁতেন বুলিও এতিয়া আক্ষেপ দীপেন বৰুৱাৰ। ইপিনে রমেন বৰুৱাৰ সৃষ্টিৰাজিক সময়ে সময়ে একাংশই ধ্বংসৰ চেষ্টা কৰাৰ অভিযোগ পৰিয়ালৰ। স্বীকৃতিৰ অভাৱে মানসিক অন্তৰ্দণ্ড অনাৰ কথাও উনুকিয়ালে ব্ৰজেন বৰুৱাৰ কন্যাই। রমেন বৰুৱাৰ নিখোজ এতিয়া ৰহস্যৰ বিষয়, আৰক্ষীয়ে নিজৰ ক্লুৰ ভিত্তিত অব্যাহত ৰাখিছে অভিযান। আনহাতে পৰিয়ালৰ আশা সুশৰীৰে উভতিব বয়োজ্যেষ্ঠ শিল্পীগৰাকী। কেমেৰাত প্ৰভাসৰ সৈতে বলেন ভট্টাচাৰ্যৰ প্ৰতিবেদন, নিউজ 18, অসম নৰ্থ ইষ্ট।